प्रश्न एतिया कपाइसे समग्र राज्य सोशल मीडियात हाहाकार सृष्टि हैछे एगराकी मुसलमान महिलार केटामान प्रश्नत এই মুসলমান মহিলাগৰাকীয়ে মন্তব্য কৰিছে যে কেৱল মুসলমানক টার্গেট কৰি অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় আৰম্ভ কৰিছে বাল্য বিবাহ বিৰোধী অভিযান। এই অভিযান কেৱল আৰু কেৱল মুসলমানক টার্গেট কৰা হৈছে বুলি মন্তব্য কৰিছে এগৰাকী শিক্ষিত মুসলমান মহিলাই। কি কৰিছে মহিলাগৰাকীৰ মন্তব্য আৰু কেনেদৰে তেওঁ আলোড়নৰ সৃষ্টি কৰিছে এই মন্তব্যৰ জৰিয়তে লৈ আহিছে সবিশেষ। কেৱল মুসলমানক টার্গেট কৰি বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলাইছে অসম চৰকাৰে। অসম চৰকাৰে কেৱল মুসলমানক টার্গেট কৰি বাল্য বিবাহৰ নামত অভিযান আৰম্ভ কৰিছে। বাল্য বিবাহৰ বিৰুদ্ধে চলোৱা অভিযানৰ নামত পিতৃ আৰু স্বামীক গ্ৰেপ্তাৰ কৰা বন্ধ কৰক, পিতৃ আৰু স্বামীক গ্ৰেপ্তাৰ কৰাটো বন্ধ কৰক, লগতে কাজীক গ্ৰেপ্তাৰ কৰাটো বন্ধ কৰক। এগৰাকী মুসলমান মহিলাৰ বিস্ফোৰক মন্তব্য, কাজীক গ্ৰেপ্তাৰ কৰা বন্ধ কৰক। অসমৰ বাল্য বিবাহৰ অভিযানক লৈ মুছলিম পাৰ্চনেল ল বোৰ্ডৰ মুখ্য সংগঠকৰ গুৰুত্বপূৰ্ণ মন্তব্য। মুখ্য সংগঠকৰ গুৰুত্বপূৰ্ণ মন্তব্যই কপাইছে এতিয়া ৰাজ্য। স্বামী পিতৃক গ্ৰেপ্তাৰ কৰি কোনো সংস্কাৰ নাহে, স্বামী আৰু পিতৃক গ্ৰেপ্তাৰ কৰিলে কোনো ধৰণৰ সংস্কাৰ নাহে বুলি মন্তব্য কৰিছে তেওঁ। কণ কণ সন্তানৰ পিতৃ আৰু পৰিয়ালৰ লোকক গ্ৰেপ্তাৰ কৰি বাল্য বিবাহ ৰোধ কৰিব পৰা নাযায়। সন্তান থকা মুছলমান পিতৃ পৰিয়ালক গ্ৰেপ্তাৰ কৰাটো মানৱ অধিকাৰৰ বিষয়। সন্তান থকা মুছলমান পিতৃ পৰিয়ালক গ্ৰেপ্তাৰ কৰাটো মানৱ অধিকাৰৰ বিষয় বুলি মন্তব্য কৰিলে মুছলিম পাৰ্চনেল ল বোৰ্ডৰ মহিলা সংগঠনৰ মুখ্য সংগঠক ডক্টৰ আছমা জেহেৰাৰ কেৱল মুছলমানক টার্গেট কৰি বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলাইছে অসম চৰকাৰে আৰু মুছলমানক টার্গেট কৰি এই অভিযান আৰম্ভ কৰাৰ লগতে মুছলমানসকলৰ যি পিতৃ আৰু স্বামী তেওঁলোকক গ্ৰেপ্তাৰ কৰাটো বন্ধ কৰিব লাগে, কাজীক গ্ৰেপ্তাৰ কৰাটো বন্ধ কৰিব লাগে বুলি মন্তব্য কৰিলে আছমা জেহেৰাই। কাজীক গ্ৰেপ্তাৰ কৰা বন্ধ কৰাৰ লগতে স্বামী আৰু পিতৃক গ্ৰেপ্তাৰ কৰা বন্ধ কৰিব লাগে। অসমৰ বাল্য বিবাহ অভিযানক লৈ মুছলিম পাৰ্চনেল ল বোৰ্ডৰ মুখ্য সংগঠকৰ গুৰুত্বপূৰ্ণ মন্তব্য। তেওঁৰ মন্তব্য এতিয়া ৰাজ্যত এক প্ৰকাৰে আলোড়নৰ সৃষ্টি কৰিছে। স্বামী আৰু পিতৃক গ্ৰেপ্তাৰ কৰি কোনো সংস্কাৰ নাহে বুলি মন্তব্য কৰিছে আছমা। পিতৃয়ে আৰু স্বামীক গ্ৰেপ্তাৰ কৰিলে কোনো ধৰণৰ পৰিৱৰ্তন নাহে, কণ কণ সন্তান থকা পিতৃ বা পৰিয়ালৰ লোকক গ্ৰেপ্তাৰ কৰি বাল্য বিবাহ ৰোধ কৰিব পৰা নাযায় বুলি মন্তব্য কৰিছে এগৰাকী শিক্ষিত মহিলাই। তেওঁ কৈছে কাজীক গ্ৰেপ্তাৰ কৰাটো বন্ধ কৰিব লাগে, সন্তান থকা মুছলমান পিতৃ পৰিয়ালক গ্ৰেপ্তাৰ কৰাটো মানৱ অধিকাৰ বিষয় বুলি মন্তব্য কৰিলে আছমা জেহেৰাই। ডক্টৰ আছমা জেহেৰাৰ মন্তব্য আমাৰ সৈতে আছে, শুনাই লৈছোঁ। का कॉज है, मुस्लिम वुमेन का इश्यू है और ये इश्यू अवेयरनेस से, सोशल रिफॉर्म से इसकी इस्लाह हो सकती है। इस तरह जुल्म बर्बरियत करके मासूम घरानों में गरीब लोगों को हैरेस करके कोई रिफॉर्म का काम नहीं हो सकता। ये जो असम स्टेट गवर्नमेंट इस वक्त कर रही है और इसकी कुछ लोग तायीद कर रहे हैं, हम सख्ती से इसकी मजम्मत करते हैं और हम मुतालिबा करते हैं कि इमीडिएटली इस पे स्टे लगाया जाए। जो बयानात सरकार से आ रहे हैं वो ये कह रहे हैं कि हम ये 2026 तक करते जाएंगे, 2024 तक करते जाएंगे। इस पर रोक लगनी चाहिए, स्टे इस पे मिलना चाहिए।